মৰমৰ ছাত্ৰ ছাত্ৰীসকল, যোৱাটো ভিডিঅ'ত আমি চিম্পল প্ৰেজেণ্টৰ ৰুলছৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আমি এই গাঁথনিটোত কেতিয়া আমাৰ ছাবজেক্টৰ লগত ভাৰ্ব ওৱান হ'ব আৰু কেতিয়া ভাৰ্ব ফাইভ হ'ব তাৰ বিষয়ে আমি আলোচনা কৰিম। একচুৱেলি ভাৰ্ব ফাইভ মানে কি হয়, সাধাৰণতে ভাৰ্বৰ লগত এছ বাই এছ যোগ কৰা হয়। ইয়াতে এটা নোট লিখা হৈছে, ইন চিম্পল প্ৰেজেণ্ট টেন্স ইফ দ্য ছাবজেক্ট অফ দ্য ভাৰ্ব ইজ থাৰ্ড পাৰ্চন ইন দ্য ছিংগুলাৰ নাম্বাৰ এছ অ'ৰ ই এছ ইজ এডেড টু দ্য ভাৰ্ব। অৰ্থাৎ চোৱা, আমাৰ যেতিয়া কি হয় ছাবজেক্টটো, অৰ্থাৎ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়, তেতিয়া আমি কি কৰিম, ভাৰ্ব ফাইভটো লিখিম। অৰ্থাৎ তাৰ লগত ভাৰ্বৰ লগত আমি এছ বা ই এছ যোগ কৰিম, অৰ্থাৎ ভাৰ্ব ফাইভ ফৰ্মটো লিখিব লাগে। কেতিয়া লিখিম আমি, যেতিয়া ছাবজেক্টটো কি হ'ব লাগিব, এই ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হ'ব লাগিব। এতিয়া পাৰ্চন কি, ইয়াৰ বিষয়ে আমি জানিব লাগিব। আমি জানো দেয়াৰ আৰ থ্ৰী পাৰ্চনছ, পাৰ্চন চাপ'জ পাৰ্চন, ছেকেণ্ড পাৰ্চন এণ্ড থাৰ্ড পাৰ্চন। এতিয়া ফাৰ্ষ্ট পাৰ্চন কোন, ফাৰ্ষ্ট পাৰ্চন এণ্ড দ্য স্পীকাৰ, মই হৈছোঁ ফাৰ্ষ্ট পাৰ্চন, কাৰ সন্মুখত কৈ আছোঁ, তোমালোকৰ সন্মুখত কৈ আছোঁ, তোমালোক হৈছা ছেকেণ্ড পাৰ্চন, ইউ ইউ আৰ দ্য ছেকেণ্ড পাৰ্চন, এণ্ড যাৰ বিষয়ে ক'ম তেওঁলোক হৈছে কি, থাৰ্ড পাৰ্চন। চাপ'জ মই কৈছোঁ ৰাম এজন ভাল ল'ৰা, ৰাম ইজ এ গুড বয়, ৰাম হৈছে কি থাৰ্ড পাৰ্চন, কাৰণ কাৰ বিষয়ে কৈছোঁ, ৰামৰ বিষয়ে কৈছোঁ। ঠিক তেনেকৈ দ্য আৰ্থ মভছ ৰাউণ্ড দ্য ছান, কাৰ বিষয়ে কৈছোঁ, আৰ্থৰ বিষয়ে কৈছোঁ, এইবিলাক হৈছে থাৰ্ড পাৰ্চন। যাৰ বিষয়ে ক'ম সেইবোৰ হৈছে থাৰ্ড পাৰ্চন। যেনেকৈ ধৰা ফাৰ্ষ্ট পাৰ্চনটো আমি জানো, মই কথা কৈ আছোঁ, মই আই আই, ইয়াৰ প্লুৰেল ফৰ্মটো হৈছে উই, এইবিলাক ফাৰ্ষ্ট পাৰ্চন। ঠিক তেনেকৈ ইউ, ইয়াৰ প্লুৰেল ফৰ্মটো ইউ। ঠিক তেনেকৈ থাৰ্ড পাৰ্চন সি, চাপ'জ সি, ৰাম, সীতা, গীতা, এনেকৈ ইয়াৰ প্লুৰেল ফৰ্মটো হৈছে কি ধৰা দে। এতিয়া চোৱা, এইবিলাক মানে থাৰ্ড পাৰ্চন আছে, এইবোৰ চাপ'জ এইবিলাক সি সি ৰাম সীতা গীতা এইবোৰ ইট, অৰ্থাৎ যাৰ বিষয়ে ক'ম সেইবিলাক হৈছে থাৰ্ড পাৰ্চন। আৰু থাৰ্ড পাৰ্চন কি হ'ব লাগিব, ছিংগুলাৰ নাম্বাৰ হ'ব লাগিব, ছিংগুলাৰ, ছিংগুলাৰ মানে আমি জানো এজন, এটা, এটাতকৈ বেছি হ'লে হ'ব নোৱাৰিব। থাৰ্ড পাৰ্চন ছিংগুলাৰ হ'লে তেতিয়া কি কৰিম, ভাৰ্বৰ লগত আমি কি কৰিব লাগিব, এচ বা ই এচ যোগ কৰিম। ফৰ এক্সাম্পল, চাপ'জ মই এটা এক্সাম্পল লৈছোঁ, চাপ'জ হি গোজ টু স্কুল এভৰি ডে, চাপ'জ হি গোজ টু স্কুল এভৰি ডে। ইয়াত এতিয়া চোৱা তোমালোকে, ইয়াত আমি এইটো কোন টেন্সৰ বাক্য, এইটো হৈছে চিম্পল প্ৰেজেণ্টৰ। আমি কেনেকৈ গম পাইছোঁ, ইয়াত কি আছে, এভৰি ডে, অৰ্থাৎ এভৰি ডে এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি আছে এভৰি ডে। চ' দিছ চেণ্টেন্স ইজ চিম্পল প্ৰেজেণ্ট টেন্স। আৰু চিম্পল প্ৰেজেণ্ট টেন্স, এতিয়া আমি এই বাক্যটো যেতিয়া লিখিব যাম, ইয়াত ভাৰ্ব ওৱান হ'বনে ভাৰ্ব ফাইভ হ'ব সেইটো নিৰ্ভৰ কৰিব কাৰ ওপৰত, সিটো চাব লাগিব, ছাবজেক্ট, ছাবজেক্টত সি, সেইটো কোন পাৰ্চন, হি থাৰ্ড পাৰ্চন, আৰু সি মানে কেইজন আছে, ছিংগল ওৱান, অৰ্থাৎ থাৰ্ড পাৰ্চন ছিংগুলাৰ কাৰণে আমাৰ কি হ'ব, এইটো গোজ ই এছ আমি লগাব লাগিব, ই এছ হৈছে, এইটো ৰং হ'ব। বুজি পাইছানে এইটো, যে ইয়াত ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ হোৱাৰ কাৰণে কি হৈছে, এই ভাৰ্ব ফাইভ ফৰ্মটো আমি লিখিছোঁ, সি গো লিখিব আমি নোৱাৰোঁ, এইটো ৰং হৈ যাব, ভুল হ'ব। ঠিক তেনেকৈ চাপ'জ দে গো গোজ টু স্কুল এভৰি ডে, দে গো গোজ টু স্কুল এভৰি ডে। চোৱা, দে টু থাৰ্ড পাৰ্চন হয়, দে টু থাৰ্ড পাৰ্চন, এইটো দে, দে টু থাৰ্ড পাৰ্চন, থাৰ্ড পাৰ্চন যদিও কি হয়, দে টু কি নহয়, ছিংগুলাৰ নাম্বাৰ নহয়, সেইকাৰণে কি হয় জানানে তোমালোকে,
सिंगुलार नम्बर नहले किन्तु आमी कि कोनटो कोनटो लिखिब लागिब भार्ब 1 तो हे लिखिब लागिब भार्ब 5 नहबो ए किय नहबो गम पाइसा निश्चय ए सब्जेक्ट टु थर्ड पर्सन जदिओ कि होइसे एतु सिंगुलार नम्बर नहय तो एतु होइसे प्लुरल नम्बर आरो आमार रुल टु कि आसेले जे थर्ड पर्सन किय हबो लागिब सिंगुलार नम्बर हले हे कि हबो आमी कि लिखिब पारिम एस थर्ड पर्सन सिंगुलार हले आमी कि करबो लागिब भार्बत एस बाय एस लगाबो पारिम एकिन निश्चय बुझि पाइसा एतिया कथा होइसे कि अ এতিয়া আমি মন গলে এস লগাম মন গলে ইএস লগাম এনেকৈতো হ'ব নোৱাৰে সেইকাৰণে কেতিয়া এস লগাম কেতিয়া ইএস লগাম তাৰ কিছুমান নিয়ম আছে মই তোমালোকক সেইখিনি ক'বলৈ গৈ আছো এতিয়া চোৱা ৰুলছবিলাক হৈছে এনেকুৱা যে ভাৰ্বৰ শেষত কি থাকে যদি ভাৰ্বৰ শেষত ডাবল এছ থাকে एस एच थे सी एच थे एक्स थे ओ थे तीन कि एड कराने इतने कि जो करना इस फर एग्जाम्पल चुना फर एग्जाम्पल सपोज गो शेष कि आज यू गो प्लास इतना लिख लगे आम इस क्यों भार्बर शेष कि आज ओ आज भार्बर शेष ओ थ मानी कि लिख लगे इस लिख लगे जेने goes ঠিক তেনেকে আৰু সাপোজ was w a s h এটা কত s s আছে s s ঠিক তেনেকে এই কাৰণে ইয়াত কি হ'ব yes লব লাগিব w a s h e s এইটো এটা সো এই কিটা যদি ভার্বৰ হেকত থাকে তেতিয়া হলে আমি যদি s by s লগাবলগীয়া হয় তেতিয়া হলে আমি কি লিখিম ইয়াত কি যোগ কৰিম yes निश्चय बुझी पासा इतना नम्बर टू रूल कि भार्बर शेष वाई थे भार्बर शेष वाई थे वायर आगत कि थे वायर आगत कन्सनेंट थे वायर आगत कि थे वायर आगत कन्सनेंट থাকে তেতিয়া আমি কি কৰিম y টো ঠাই y ৰ ঠাইত i লিখি তেতিয়া কি কৰিম জানা নে yes yes যো কৰিম ফৰ এক্সাম্পল সাপোজ वायर आगत जो कन्सनेंट थे तैयार कि हम वायर शेष भार्बर शेष वाई थे वायर आगत कि थे कन्सनेंट थे तीन वायर ठाई आई वाई कि जो हम इस जो कर हम एग्जाम्पल हिसाब से सी आर वाई क्राई আমি ইএস লগাব লাগিব কিন্তু এটা কথা মই কৈছো যে সাবজেক্ট ভার্বটো যদি ভার্বৰ শেষত যদি ওয়াই থাকে ওয়াই আগত যদি কনসোনেন্ট থাকে আমি জানো আইৰ পাঁচটা তাৰ বাহিৰে বাকী গোটেইখিনি হৈছে কি কনসোনেন্ট যদি ওয়াই থাকে তেতিয়া ওয়াই ঠাইত আই লিখিব লাগিব আই লিখি ইএস যোগ কৰিম যেনে ক্রাই সি আৰ আই ইএস ক্রাই এটা কথা লক্ষ্য কৰিবা যে এই ওয়াই আগত কনসোনেন্ট থাকিব লাগিব কিন্তু ভার্ব থাকিলে কিন্তু आई टू वाई टू आई हो ना जाए केवल मात्र कि जुग कर लगे तुम लोग सबा यह दूटा रूल यह दूटा रूल बाहिरे यह दूटा रूल क्षेत्र कि हम आम कि लगाम इएस जुग कर रूल क्षेत्र इएस जुग कर और जो ये रूल बाहर हमें आम कि आम केवल कि एस जुग कर केवल एस जुग कर जेने जो नम्बर थ्री ये दुटा रूल बाहिरे जो अन्य भार्ब थे तीन किम केवल एस जुग कर सपोज रीड आर ई ए डि रीड एस केवल कारण ये रूल नपरिए एस तैने के बहुत भार्ब आने के सपोज राइट डब्ल्यू आर आई टी राइट इतना आम कि एस जुग कर राइट
ঠিক এইটো ধৰা রিড প্লাস এস হব রিডস রিডস কিন্তু এই দুটার রুল তোমালোকে মনত রাখিবা এই দুটার রুলৰ ক্ষেত্ৰত কি হব দুইটা রুল এই দুটার মনত রাখিবা তোমালোকে এই দুটা রুলৰ বাহিৰে কিন্তু যদি সাবজেক্ট থাৰ্ড পাৰ্চন সিঙ্গুলাৰ নাম্বাৰ হয় তেতিয়া কেৱল কি লিখিবা এস লগালে তোমালোকৰ হৈ যাব তে মই ভাবিছোঁ তোমালোকে এইখিনি কথা বুজি পাইছা আৰু ইয়াতে আজি আমাৰ ক্লাছটো সামৰণি মাৰিম আৰু ইয়াৰ পিছত আমি ইয়াৰ পিছৰ যিটো টেন্স আছে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ইয়াৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ।